মোৰ বিশ্বাস আছে সি তাৰ ভনীয়েকক কেতিয়াও বিপদত পৰিবলৈ নিদিয়ে। অর্জুন আহিব আৰু আহি আমাক এই বিপদৰ পৰা উদ্ধাৰ কৰিবহি। তুমি ভাল কাম কৰা নাই নমামি। আজি মই কৈছিলোঁ তোমাৰ দেউতাৰ ওচৰলৈ, তুমি মোৰ শর্ত ভঙাৰ শাস্তি ভুগিবই লাগিব। মোৰ সন্তানৰ ওপৰত থকা, মোৰ স্বামীৰ ওপৰত থকা মোৰ অধিকাৰক কোনেও কাঢ়ি নিব নোৱাৰে। ভাগ্য ভাল তোমাৰ, এইবোৰ কথা জানকী আৰু বিভানৰ কাণত পৰা নাই। শুনিলে যে সিহঁতে কিমান লাজ পাব। আমাৰ ঘৰৰ সকলো সন্মান তোমাৰ দেউতাৰে শেষ কৰি দিলে। ঘৃণা হৈছে তোমাৰ ওপৰত, বন্ধুত্ব শব্দটো তুমি কলংকিত কৰিছা। মোক ক্ষমা কৰি দিয়ক খুৰা। তুমি মোৰ ওচৰত ক্ষমা খুজিলে নহ'ব, তুমি বিভানৰ ওচৰলৈ গৈ ক্ষমা খুজিব লাগিব। তেনেকুৱা নকৰিব খুৰা, মই মোৰ ভুল বুজি উঠিছোঁ। বিভানে এইবোৰ কথা জানিব লাগিলে সি মোক তাৰ জীৱনৰ পৰা একেবাৰে আঁতৰাই পঠাব। নিশ্চয় কৰিব লাগে। বিভানৰ লগত বিশ্বাসঘাতকতা কৰিছা, তাৰ শাস্তি তুমি পাব লাগিব। বিভানে দিব তোমাক শাস্তি। মই যি কৰিছোঁ অভাৱত পৰি কৰিছোঁ। অভাৱে মোক কিছু সময়ৰ বাবে সলাই দিছিল। মোৰ মাৰ গা বেয়া, টকা পানীৰ দৰে খৰচ হৈছে, একেবাৰে মিলাব পৰা নাই। সেইবাবে মই এনে কাম কৰিবলগীয়া হ'ল। মোৰ স্বাধীন মাকে মোক পইচা দিছিল এই কাম কৰিবৰ বাবে। মই মোৰ ভুলৰ বাবে অনুতপ্ত। দয়া কৰক মোৰ ওপৰত, আপুনি এই কথাখিনি বিভানক নক'ব। হয়তো পইচাৰ অভাৱত মই মোৰ মাক হেৰুৱাবলগীয়া হ'ব পাৰে, কিন্তু মই বিভানক হেৰুৱাব নিবিচাৰোঁ। বুজিছোঁ, অভাৱ, অভাৱে মানুহৰ দ্বাৰা কি কি নকৰে সেই বিষয়ে মোতকৈ ভালকৈ আৰু কোনে বুজিব। ভৱিষ্যতলৈ তেনে কাম নকৰিবা, কেতিয়াও নকৰোঁ খুৰা। যোৱা যোৱা। ধন্যবাদ খুৰা, বহুত ধন্যবাদ। তই তেনেকৈ নেকান্দিবিচোন, তোৰ দুখ মোতকৈ ভালদৰে আৰু কোনে বুজিব। বিয়া হৈ অহাৰ কিছু বছৰ পিছতে তোৰ জীৱনৰ পৰা তোৰ স্বামী আঁতৰি গ'ল। এতিয়া তই তোৰ একমাত্ৰ সন্তান বিভানক হেৰুৱাব নিবিচাৰ। নেকান্দিবিচোন, ক কি সহায় লাগে তোক মোৰ পৰা। ইবুক মোৰ ওচৰলৈ উভতাই আনিবই লাগিব, মই জীয়াই থাকিব নোৱাৰো বিবোৰ অবিহনে। ক পাৰিবি, পাৰিবি নে তই বিবুক উভতাই আনিব? নক কিয়, কচোন, পাৰিবি তই উভতাই আনিব তাক? তই পাৰিবি নে তাক উভতাই আনিব? মই পাৰিম, ক কি কৰিব লাগিব। হৈ যাব, তই যি বিচাৰিছ তাকেই হ'ব। কিন্তু তই কৰিবি কি? তই মই এইবোৰৰ একো সমাধান বিচাৰি নাপাম, স্পেচিয়েলিষ্ট লাগিব। স্পেচিয়েলিষ্ট? সকলো কামৰে স্পেচিয়েলিষ্ট থাকে। চকু বেয়া হ'লে আমি কাৰ ওচৰলৈ যাওঁ? আই স্পেচিয়েলিষ্ট। স্কিন বেয়া হ'লে স্কিন স্পেচিয়েলিষ্টৰ ওচৰলৈ যাওঁ। কিনো কৈ আছ তই? অঁ, শাহুবুঢ়ীৰ সমস্যাৰো স্পেচিয়েলিষ্ট আছে। তই ধেমালি কৰি থকা নাইতো? আছে এনেকুৱা মানুহ এগৰাকী, প্লাছ মাইনাছ দুইটাই। মানে ঘৰ ভাঙিব লাগিলে ভাঙিবও পাৰে আৰু গঢ়িব লাগিলে গঢ়িবও পাৰে।
বুঝিছ? তিনিবারকে বিয়া হৈছো মই। তিনিজনীকে শাহু, ছজনীকে বোৱাৰী। মোৰ সমান অভিজ্ঞ কোন হব পাৰে? সকলো জানো সংসাৰৰ খেল। শাহুৰ কেনেকে পাখি কাটিব লাগে, বোৱাৰীক কেনেকে শিকলিৰে বান্ধিব লাগে। দেউতা, নমামী, তই হঠাৎ আহি ওলালিহি যে। কি হল, এনেকে কিয় চাই আছো? নাই, তোমাক চাব মন গল, সেইবাবে গুচি আহিলো। ভালেই কৰিলি, বহুদিন তই ঘৰলৈ অহাই নাছিলি। কি হল, কিবা কবি? তুমি পাচলি কিয় কাটি আছা? দিয়া, মোক দিয়া, মই কাটি দিওঁ। কি কৰিবি আৰু, তই যোৱাৰ পিছৰ পৰা এয়ে আৰু, ৰন্ধা বঢ়া, অফিচৰ কাম, আজৰিয়ে নাপাওঁ নহয়। আজি মই বৰ ধুনীয়া জিলাপি আনি থৈছোঁ, তই ভাল পাওঁ নহয়? ভাগ্য ভাল সময়ত আহি ওলালিহি, একাপ গৰম চাহৰ সৈতে খাব লাগিব, ৰহ। দেউতা, দুদিনমান আগতে তুমি মদ খাইছিলা। মানে বাহিৰত কথা ওলাইছে, তুমি হেনো নিচাত ৰাস্তাত পাগুৰি আছিলা। কোনে ক'লে তোক এইবোৰ কথা? আইতাই ক'ৰবাত শুনিছে। এনেই কৈছে ন দেউতা? মই জানো তুমি সেইজন নহয়, চাগে তোমাৰ নিচিনা কোনোবা হ'ব পাৰে। কোনোবা বেলেগ চাগে। কিয় কিয় দেউতা এনেকুৱা অৱস্থা হ'ল? সৰুৰে পৰা আজিলৈকে দেউতাক কেতিয়া এনেকৈ নিচা কৰা দেখা নাই, তেনেহ'লে এতিয়া কিয়? তুমি অবিহনে মই জীয়াই থাকিব নোৱাৰিম। তোমাৰ যদি কিবা এটা হৈ যায়, ময়ো মৰি থাকিম দেউতা। নমামী, কোৱা মোক, এইবোৰ কাম নকৰোঁ বুলি? নাজানো মই এতিয়া তোৰ জীৱনত কিমান প্ৰয়োজনীয়, তথাপিও মোৰ জীৱনত তোৰ স্থান সদায় সুকীয়া। নমামী, তই ককায়েৰক পাহৰিলেও ককায়েৰে তোক পাহৰা নাই। কিয় দেউতা, কেনেকৈ সহ্য কৰোঁ মই? সেইদিনা তোক দৰৱটো দি অহাৰ পাছত মোৰ নিজকে শেষ কৰি দিবৰ মন গৈছিল। দেউতা, ইমান অযোগ্য বাপেক নে মই? নিজৰ ছোৱালীৰ জীৱনটো শেষ কৰিলোৱেই, তাৰপিছতো উপায়হীন হৈ মই আহিবলগীয়া নাতিটোৰ জীৱনো শেষ কৰিবলৈ ওলাইছিল। সেই মহাপাপৰ পূজা সহ্য কৰিব নোৱাৰি মই খাইছিলো। নমামী, জীয়াই থকাৰ তিল মানুহ ইচ্ছা নোহোৱা হৈ গৈছিল। তেনেকৈ নক'বা দেউতা, তোমাৰ কিবা এটা হৈ গ'লে মই কেনেকৈ জীয়াই থাকিম? মাক সৰুতে হেৰুৱালো, কিন্তু তোমাক মই হেৰুৱাব নোৱাৰো। মোৰ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ মানুহজন তুমি। তুমি অবিহনে মই জীয়াই থাকিব নোৱাৰিম।
তোমাৰ যদি কিবা এটা হৈ যায় ময়ো মৰি থাকিম দেউতা। নমামী কোৱা মোক, এইবোৰ কাম নকৰোঁ বুলি, মৰা কথা নকওঁ বুলি? তই যিয়েই বিচাৰ তাকেই হ'ব, আৰু তই এইবোৰ কথা নক'বি। মই ক'বলৈ বাধ্য হৈছোঁ দেউতা, তুমি মোক আগতেও কথা দিছিলা কিন্তু কথা নাৰাখিলা। তুমি যদি আকৌ এনেকুৱা কাম কৰা ময়ো কিন্তু নাই নাই নকৰোঁ, সেইবোৰ কথা কেতিয়াও নাভাবোঁ দেউতা। মানুহে তোমাৰ কথা কি কয় সেয়া মোৰ বাবে প্ৰয়োজনীয় নহয়, তুমি সদায় মোৰ বাবে হিৰো। আচ্ছা বোলা, মই চাহ বনাওঁ, আমি দুয়ো একেলগে জিলাপিৰ লগত খাম, হ'ব? বোলা নাজানো মই এতিয়া তোৰ জীৱনত কিমান প্ৰয়োজনীয়, তথাপিও মোৰ জীৱনত তোৰ স্থান সদায় সুকীয়া। নমামী, তই ককায়েৰক পাহৰিলেও ককায়েৰে তোক পাহৰা নাই। কৃষ্ণ কৃষ্ণ, মোৰ নাম সাধনা দেৱী। আহক আহক, আমি আপোনাৰ কাৰণে ৰৈ আছিলোঁ, আহক। এই যি ভগৱানে সমস্যা দিছে সেই ভগৱানে সমাধানো দিছে, কেৱল মাত্ৰ বিচাৰিব জানিব লাগে। কৃষ্ণ কৃষ্ণ বকচোন, কিন্তু আমি যে সমাধান বিচাৰি পোৱা নাই সেইকাৰণেতো মই আহিছোঁ। মনত ৰাখিব, পৃথিৱীৰ এক নম্বৰ খেলখন ক্ৰিকেট বা ফুটবল নহয়, ৰাজনীতি। ৰাজনীতিতকৈও ওপৰত শাহুবোৱাৰীৰ খেলখন। অৱশ্যে ইয়াক ৰছী টনা খেলৰ লগতো তুলনা কৰিব পাৰি, এফালে বোৱাৰী আনফালে শাহু টনাটনি, মাজত ৰছী ৰূপী সেই পুতেকজন। শাহুৱে জিকক বা বোৱাৰীয়ে জিকক, ৰছীডালেতো দুখ পাবই। এইখন ঘৰত আকৌ ৰছীডাল বোৱাৰীৰ পিনেহে আছে, মোৰ ল'ৰাটোক লৈ গ'ল। কৃষ্ণ মই আছো নহয়, গাখীৰ আছে নহয় ঘৰত। চাহ বনাগেচোন, যা। অঁ যাওঁ। বাতিত দিব দেই, মই আকৌ কাপত খাই বৰ অসুবিধা পাওঁ, বুজিছে? ইংৰাজবোৰ গুচি গ'ল, সেই কাপটো থৈ গ'ল। আমাৰ সেই সন্মানীয় কাঁহৰ বাতি, বান বাতি, তামৰ বাতি, কৰবাতেই হেৰাল। হ'ব দিয়ক, মই আপোনাক বাতিতে দিম। তুমি চিন্তা নকৰিবা, এইখন ঘৰত শাহুৰ শাসন চলিব, বোৱাৰীৰ শাসন ওফৰাই শাহুৰ সাম্ৰাজ্য স্থাপন কৰাৰ দায়িত্ব মোৰ। কৃষ্ণ কৃষ্ণ। তপন আহিছে চাগে, তুমি বহা, মই খুলি দিছোঁ। সমাজৰ চকুত মই এজন অপৰাধী, আৰু
অপরাধী ককায়েক এজনের যেন তোর প্রয়োজন আছে, তোর মানে লাজর কারণ হব নো। সরুতে আমার অঙ্কর সারে কোয়া কথা এখার এতিয়াও মনত আছে, পুত্র জানিলে অঙ্ক সহজ হয়, সংসারখনও তেনেকুৱাই। পুত্র জানিলে সংসারখন একেবারেই সহজ। কোনে বেল বজাই থৈ গ'ল? কোনো নাজানো, কোনোবাই বেল বজাই থৈ গুচি গ'ল দেখোন। অই দীপক বৰাহঁতৰ পোৱালিকেইটা হ'ব চাগে, বৰ দুষ্ট হৈছে সিহঁত। মই কি সাহসতনো তোৰ সন্মুখত যাওঁ? সমাজৰ চকুত মই এজন অপৰাধী, আৰু অপরাধী ককায়েক এজনের যেন তোর প্রয়োজন আছে, তোর মানে লাজর কারণ হব নো। কিন্তু এইটো সচা যে মই তোক ত্যাগ করব নো। আমার অঙ্কর সারে কোয়া কথা এখার এতিয়াও মনত আছে, পুত্র জানিলে অঙ্ক সহজ হয়, সংসারখনও তেনেকুৱাই। পুত্র জানিলে সংসারখন একেবারেই সহজ। আমি সূত্রবোর নাজানো, সেইটোৱেই সমস্যা। সূত্র মই দিম নহয়, মোর সূত্র মানি চলিলে সংসারের সকল অঙ্কই সহজ। এইটো কার ঘর? বিভানত। ঘৈণীয়েকৰ নাম কি? তার নমামী। কেনেকুৱা ল'ৰা? কি ভাল ভাল, বহুত ভাল ভাল। হয়, হ'ব যা। ক'লৈ গৈছিলে নমামী? দেউতাক লগ কৰিব, মানে তুমি ঘৰত নাছিলা যে সেইবাবে সোধা নহ'ল। কি যে কোৱা নহয় নমামী, দেউতাক লগ কৰিবলৈ তোমাক মোৰ পাৰ্মিশ্যন লাগিব নেকি? যেতিয়াই মন যায় তেতিয়াই গুচি যাবা। কি হ'ল নমামী? জীবন সজাবলে সপোন অগণন ভগুরে নিতে মনবুক অখালি নতুন রংখানে সময়ের একা বেকা বাততে হঠাতে কি হয় সপোনো হেরায় জুড়ি আবেগরে বান।